Go back! Go back! Go back! Lift the silver, go back! Go back! Go back! Problem ta tarmane amar line test aji pura 10 din hol amar transformer ni diye aro hiote nije jai na mujibor namor ekjon manu ase hi nije je amar transformer beya kori dise aji 10 din hol 10 din dhori hiote line mon jowa nai amar koise honibare ami gari khon loi jam jar bisa tohote bill to clear koribi tale ami raije jai sali jari salu মানুষখিনির ইমান বিল নাই যোনটো সিহঁতে ভুয়া এটা মাৰি দিছে আমাক বিলটো ওলাই দিছে প্লান্টি মাৰি দিছে এই বিলটো তাৰ সেইটো সব এনেকুৱা মানুহ নাই এজন মানুহ আছে তাৰ নাম হ'ল সুভাষ চন্দ্ৰ ৰায় ইয়াত আছে যে সুভাষ চন্দ্ৰ ৰায় এজন মানুহ নাম আছে তাৰ মাত্ৰ এক মাহৰে বিল আছে কিন্তু ইয়াত আছে 16,687 আৰু এজন আছে কপিলুদ্দিন মানুহ নামৰ এজন মানুহ আছে সিও তাৰো বিলটো ক্লিয়াৰ ক্লিয়াৰ আৰু ইয়াত আছে 15,498 ইমান বিল ইমানৰ বেছি বেছিকে বনাই দিছে কমপ্লিট মানুহবিলাকৰ বিল বেছি দিছে এইবিলাক মানুহ বিল দিয়া আছে কমপ্লিটলি ক্লিয়াৰ আছে ক্লিয়াৰে আছে আমাৰ ট্ৰান্সফৰ্মাৰটো হৈছে 52 নম্বৰৰ এটা ট্ৰান্সফৰ্মাৰ এটো পুবেংকৰ বৰি গাঁৱৰ হয় কিন্তু ইয়াত আমাক বনাই দিছে 2,73,175 টকা আমাৰ পেণ্ডিং মানে যে ট্ৰান্সফৰ্মাৰটো এইখিনি বিল আমাৰ ক্লিয়াৰ কৰি দিয়ে দিলেহে আমাক ট্ৰান্সফৰ্মাৰটো দিব এজন ইঞ্জিনিয়াৰ আছে কেশৰ ইঞ্জিনিয়াৰ যেতিয়া মই আহিছিলোঁ তাৰ ওচৰত তাক মই কৈছিলোঁ সি কলৰে তহঁতে দুখীয়া মানুহ কিয় লাইনটো দিছে সিহঁতে বিলটো দিবা নোৱাৰে বিল নিদিয়াৰ কাৰণে সিহঁতে আপোনাৰ পেণ্ডিং হৈ যায় মই কৈছোঁ ছাৰ আপোনাৰ কথাটো কোৱা ৰং হ'ল দুখীয়া মানুহ আপুনি পইচাখিনি চাওক কিমান আছে তেনেহ'লে ধনী মানুহখিনি কি ধনী মানুহৰ ঘৰত বাল্ব জ্বলিব দুখীয়া মানুহৰ ঘৰত বাল্ব নজ্বলিব নেকি এনেকুৱা মই কৈছিলোঁ সি কওঁতে আৰু মোক কৈছে তই কি তেনেহ'লে গাঁওখনত লিডাৰ তেনে তই ট্ৰেঞ্চমাৰ লৈ যোৱা এনেকৈ মোক কৈছিল কেশৰ ইঞ্জিনিয়াৰ এজন কেশৰ দাস নামৰ এজন ইঞ্জিনিয়াৰ আছিল সেইজন কৈছিল আৰু সি কৈছে তাৰমানে আমাৰ ট্ৰেঞ্চমাৰ যেতিয়া বেয়া হ'ল তেতিয়া নতুন এটা ট্ৰেঞ্চমাৰ আছে ওচৰতে তাতে কালেকশ্যন দিছে এটা ঘৰৰ প্ৰতি সি 500 টকা লৈছে আৰু আমাৰ পৰাও সি ট্ৰেঞ্চমাৰ যেতিয়া আমি ল'ব আহিছোঁ আমাৰ পৰা 30,000 টকা খুজি সিহঁতে আৰু এই লাইনটো যোনটো আমাৰ এই কুকুৰমাৰি যোনটো লাইন আছে এই লাইনটোৰ পৰা আঠটাৰ পৰা সিহঁতে 10টালৈকে লোড শ্বেডিং কাটে 2 ঘণ্টাকে লোড শ্বেডিং এইখিনি সময়তে ল'ৰা ছোৱালীবিলাকে কিতাপ পঢ়ে এইখিনি টাইমত সিহঁতে লোড শ্বেডিংটো কাটে Thank you.